বিশেষকৈ খাদ্য সুরক্ষা বিভাগৰ তৰফৰ গহপুৰৰ হোটেলে হোটেলে অভিযান চলিছে, কিয়নো বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় গহপুৰ একাংশ হোটেলত অস্বাস্থ্যকর পরিবেশত একাংশ হোটেল ব্যবসায়ীয়ে বিভিন্ন গ্রাহকৰ বাবে মিঠাইসমূহ প্রস্তুত করে আৰু সেই অভিযোগ দিয়েছিল একাংশই। তাৰ পাছতে এনেদৰে খাদ্য সুরক্ষা বিভাগৰ উদ্যোগত প্রতিখন হোটেলতে অভিযান চলা পরিলক্ষিত হয়েছে আৰু গহপুৰত যথেষ্ট সংখ্যক হোটেল আছে আৰু সেই প্রতিখন হোটেলত সোমাইছে আৰু কেনেকুৱা পরিবেশত আচলতে মিঠাইসমূহ তৈয়াৰ কৰিছে সকলোবিলাক দিশ চোৱা চিতা কৰিছে ফুড সাপ্লাই বিভাগৰ পৰা। আৰু এনেদৰে গহপুৰৰ প্রতিখন হোটেল তেওঁলোকে চাইছে, কিন্তু বিভিন্ন সময়ত অভিযোগ উত্থাপিত হৈ আহে একাংশ হোটেলসমূহত তেনেদৰে গ্রাহকক পরিষ্কার পরিচ্ছন্নভাৱে খাদ্যসমূহ যোগান ধৰিব লাগে তেনেদৰে যোগান ধৰা নহয়। তাৰ পৰিৱৰ্তে এনেদৰে একাংশ অভিযোগ উত্থাপিত হৈছিল জনসাধারণে। তাৰ পাছতে এনেদৰে ফুড সাপ্লাই বিভাগৰ তৰফৰ পৰা এনেদৰে হোটেলে হোটেলে অভিযান চলিছে। আমি দেখাই আছো এই মুহূর্তত কোন কেনেকুৱা পরিবেশত খাদ্যসমূহ তৈয়াৰ কৰে বা সকলোবিলাক এনেদৰে তেওঁলোকে চোৱা চিতা কৰিছে আৰু আমি ফুড সাপ্লাই বিভাগৰ বিষয়া আছে, আমি বাইদেউৰ লগত কথা পাতিম। বাইদেউ কওকচোন, আজি আপোনালোকৰ গহপুৰ হোটেলে হোটেলে গৈছে, কি দেখিছে, কি চোৱা চিতা কৰিছে? এয়া দেখিছোঁ চাফ চিকুণতাৰ প্ৰব্লেম, কিবা না কিবা এটা প্ৰব্লেম থাকে চাফ চিকুণতাৰ, সেইটো বুজি নাপায় বহুতে। আৰু মিনিমাম লাইচেঞ্চ, ফুড চেফটিৰ লাইচেঞ্চ, ফুড চেফটি কি হয় বোলে বুজি নাপায়। সেয়া কিন্তু কোৱা হৈছে আকৌ আহিম চেক কৰিবলৈ, এতিয়া যদি নাপাওঁ তেতিয়া একশ্যন ল'ম আৰু। বাহিৰত গ্লাছৰ ভিতৰত মিঠাইসমূহ বৰ সুন্দৰ সুন্দৰ কৰি দেখিবলৈ ভাল লাগে, কিন্তু ভিতৰত এক পৰ্যায়ত পৰিৱৰ্তন হ'লে একাংশ ব্যৱসায়ীয়ে বস্তু তৈয়াৰ কৰে, তেনে ব্যৱসায়ীবোৰ কি ব্যৱস্থা লয় আপোনালোকৰ বিভাগত বা কি? মিটিঙত কেছ দিয়া যাব, কেছ দিয়াৰ লগে লগে পেনাল্টি হ'ব আৰু দোকানখন বন্ধ কৰি দিয়া যাব যেতিয়ালৈকে ঠিক নকৰে। সেইকাৰণে এওঁলোকক টাইম দিয়া হৈছে, ঠিক কৰক, যদি নহয় তেতিয়া একশ্যনবোৰ ল'ম আৰু। আমি বহুত পুৰণা দোকানী, আমি চাফ চিকুণতা সদায় ৰক্ষা কৰি পেলাই চলিবলৈ যত্ন কৰোঁ, তথাপিও ভুল ছুটিৰ মাজেৰে চলাই নিবলৈ যত্ন কৰোঁ। ৰাজহুৱা স্থান গৰম দিনত অলপ বেছিকৈ আমি সতৰ্ক হ'বলগীয়া হয়, সেইকাৰণে বাইদেউহঁতে চেক কৰিবলৈ আহিছে, ভাল পাইছোঁ। আজি আমাৰ গহপুৰৰ মহকুমা প্ৰশাসন, আৰক্ষী প্ৰশাসন আৰু আমাৰ বিশ্বাসৰ ফুড চেফটি বিভাগৰ পৰা ফুড চেফটি অফিচাৰ আহিছে। আমি ইয়াত হোটেল গহপুৰৰ যোনখিনি হোটেল আৰু ৰেষ্টুৰেণ্ট আছে, আমি তেওঁলোকে হেল্থ আৰু হাইজেনিক কণ্ডিশ্যনটো মেইনটেইন কৰিছে নাই সেইখিনি আমি ইয়াত তদাৰক কৰিছোঁ। তেওঁলোকৰ লাইচেঞ্চখিনি ভেলিড আছেনে নাই সেইখিনি আমাৰ ফুড চেফটি অফিচাৰে চাই আছে, আৰু তেওঁলোকৰ যোনখিনি তেওঁলোকে ক্লিনলিনেছ মেইনটেইন কৰিব লাগে, হাইজেনিক কণ্ডিশ্যন মেইনটেইন কৰিব লাগে, সেইটোৰ ওপৰত আমি তদাৰক কৰিছোঁ। আৰু তেওঁলোকৰ যোনখিনি আমি বিসংগতি পাইছোঁ তেওঁলোকক এমাহৰ ভিতৰত আমি সেইখিনি ঠিক কৰিবলৈ আদেশ দিছোঁ। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে এতিয়া গহপুৰৰ প্ৰতিখন হোটেলে হোটেলে খাদ্য সুৰক্ষা বিভাগৰ তৰফৰ পৰা অভিযান চলা পৰিলক্ষিত হৈছে আৰু এনেদৰে তেওঁলোকৰ অভিযান পৰৱৰ্তী সময়ত অব্যাহত থাকিব বুলি জানিব দিছোঁ।